জানিব পাৰিছো আপোনাৰ পাৰিক্ষত জয় আৰু বিজয় এই বৈকুণ্ঠ ধাম ত্যাগ কৰি মধ্যলৈ কৰি দেখাম কিন্তু জানিব পাৰো নাই ইয়াৰ কাৰণ অবশ্যই কিন্তু দেৱৰী তুমিতো জানাই অসৎ অনাচাৰী মই নোৱাৰে থাকিব কৰি এই পৰীক্ষা হৈ জয় আৰু বিজয় মোৰ অৱসৰে আৰু সেয়েহে মই দুয়োকে বৈকুণ্ঠ কৰাব নোৱাৰিম কিন্তু প্ৰভু পুনৰ ঘূৰি নাহিব যেন জয় বিজয় এই বৈকুণ্ঠ ধাম এবাৰ কৰি জন্ম লৈ দেৱ যোগী বিশ্ব যোগী কৰি তেতিয়াই সৎপুৰুষে থিয় দিব মৰেই তেতিয়া মৰেই হাতত এক তুলসী পুনৰ স্থান পাব এই বৈকুণ্ঠ তোমার উপর বলিবা প্রভু তোমার লীলা বুঝব এই জগতের কার ভক্তি না বারোটি মাতৃ উভয়ে শরণ পুরুষৰ শত সহস্ৰ কোটি জনাই প্ৰণাম এনে যাওঁ মই নিজ কৰ্তব্য কিন্তু এই লীলা তুমি নিশ্চয় আপোনাৰ লীলা সদায় সমভাগী হৈ যাব এই নাই এটা মই থাকিব Oh